নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এটি খুব ধুনীয়া এটি মানে অসমীয়া গীতৰ গীতাৰ কোৰ্চখিনি দেখুৱাই দিবলৈ ওলাইছোঁ। তো প্ৰথমতে কওঁ, যোনে মানে ৰিকুৱেষ্ট কৰিছিলে তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া গীত এটি ৰিকুৱেষ্ট কৰাৰ কাৰণে। মানে লিৰিক্সখিনি মানে মোৰ ইমান ভাল লাগিছে, তো বহু দিনৰ মূৰত মানে ভাল লাগিছে। তো যি নহওক, আজিৰ গীতটি হ'ল মৰুভূমি। বিশ্ব থৈকীয়া তেখেতে যে গাইছিলে সেই গীতটিৰে গীতাৰ কোৰ্চখিনি দেখুৱাই দিম, একদম চিম্পুলকৈ দেখুৱাই দিম। আৰু সকলোৱে কৈছোঁ, প্ৰথমতে গীতটি লিখি ল'ব দিয়ক, গীতটি অলপ টান আছে, শুনিব ভালদৰে, অলপ মানে কি ভালেখিনি টান আছে, তো শুনিব ভালদৰে, তাৰপিছত প্ৰেক্টিচ কৰিব গাবলৈ। আৰু যিখিনি কৰ্ড দিওঁ সেইখিনি আপোনালোকে লিখি ল'ব। প্ৰথমতে গীতটো লিখিব, তাৰপিছত কৰ্ডখিনি লিখি দিব, প্ৰেক্টিচ কৰিবচোন, আহি যাব, আপোনালোকে মাত্ৰ প্ৰেক্টিচ কৰিব, ঠিক আছে? তো বেছি কথা নাপাতোঁ, আৰম্ভ কৰোঁ বোলক। গীতটি আৰম্ভ হৈছে ই মেজৰ স্কেলৰ পৰা। এইটো আমাৰ ই মেজৰ স্কেল, চাব দেখুৱাই দিছোঁ, এইটো আমাৰ ই মেজৰ স্কেল হৈ গ'ল। আৰু ডায়েগ্ৰামত চাই থাকিব কেনেকৈ ধৰিম সেইখিনি চাব। প্ৰথমতে আমি কৰ্ডখিনি চাম, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, এইটো আমাৰ ই মেজৰ হৈ গ'ল। তাৰপিছত লাগিব আমাক এ মেজৰ, এ মেজৰটো ইয়াতে ধৰিব পাৰিম, দেখুৱাই দিছোঁ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, এইটো আমাৰ এ মেজৰ। বাৰ কৰ্ডত, বাৰ কৰ্ডত যাব কিছুমান কৰ্ড, তো প্ৰেক্টিচ কৰিব। এইটো আমাৰ এ মেজৰ হৈ গ'ল, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, এ মেজৰ হৈ গ'ল। তাৰপিছত লাগিব জি শ্বাৰ্প মাইনৰটো লাগিব, ঠিক আছে? জি শ্বাৰ্প মাইনৰটো কেনেকৈ ধৰি, এইটো আমাৰ এফ মেজৰ, এফ শ্বাৰ্প মেজৰ, জি মেজৰ, জি শ্বাৰ্প মেজৰ হৈ আছে, এতিয়া জাষ্ট উঠাই দিলে হ'ল, এইটো আমাৰ জি শ্বাৰ্প মাইনৰ হৈ গ'ল। ফাৰ্ষ্ট ফিংগাৰটো এনেকৈ দিম, থাৰ্ড ফিংগাৰটো ইয়াত দিম, ফ'ৰ্থ ফিংগাৰটো আমি ইয়াত দিম, হৈ গ'ল আমাৰ জি শ্বাৰ্প মাইনৰ। আৰু তাৰে তলতে আছে চি শ্বাৰ্প মাইনৰটো, চাব, এতিয়া আমাৰ জি শ্বাৰ্প মাইনৰটো ধৰি আছোঁ, এতিয়া আমাৰ মেজৰটো ধৰি দিম, এইটো আমাৰ ইয়াত দি দিম, এইটো আমাৰ ইয়াত, এইটো আমাৰ ইয়াত জাষ্ট তলত দি দিলে হ'ল, এইটো আমাৰ চি শ্বাৰ্প মাইনৰ হৈ গ'ল, হৈছেনে ইজি? এইটো আমাৰ চি শ্বাৰ্প মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ এনেকৈ ধৰিম, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, এইটো আমাৰ চি শ্বাৰ্প মাইনৰ। তাৰপিছত লাগিব বি মেজৰ, বি মেজৰটো ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, ফ'ৰ্থ ফিংগাৰ, এইটো আমাৰ বি মেজৰ, বি মেজৰটো মই এনেকৈ ধৰোঁ, ঠিক আছে? ঠিক আছে, আপোনালোকে ডায়েগ্ৰামত ভালদৰে চাব, যিখিনি কৰ্ড দেখুৱাই দিছোঁ, বেছি কৰ্ড নাই, ই মেজৰ, জি শ্বাৰ্প মাইনৰ, চি শ্বাৰ্প মাইনৰ, এ মেজৰ, বি মেজৰ, এইকেইটাই কৰ্ড। এতিয়া মই আপোনালোকক গীতটোৰ লগত কৰ্ডখিনি দেখুৱাই দিম, তো চাব আপোনালোকে। নিজৰ কৰাৰ ই মেজৰ সপোনে, নে শব্দটোত জি শ্বাৰ্প মাইনৰ, আৰু যিখিনি জেগাত মই মানে কৰ্ডখিনি কওঁ কথামতে, যিখিনি জেগাত কৰ্ডখিনি কওঁ সেইখিনি আপোনালোকে লিখি ল'বচোন। প্ৰথমতে গীতটো লিখিব, আৰু যিখিনি জেগাত মই মানে কৰ্ডটো লাগিব, মানে নিজৰ ই মেজৰ কৰাৰ সপোনে, নে শব্দটোত জি শ্বাৰ্প মাইনৰ পেলাইছোঁ, তো এইখিনি বস্তু আপোনালোকে নোট কৰি প্ৰেক্টিচ কৰিব, ঠিক আছে? মই জাষ্ট কৈ দিছোঁ, আপোনালোকে প্ৰেক্টিচ কৰিব কিন্তু, ঠিক আছে? তো এতিয়া আমি ষ্টাৰ্ট কৰিম। নিজৰ কৰাৰ সপোনে, নে শব্দটোত জি শ্বাৰ্প মাইনৰ, সপোনে হৈ গ'ল। প্ৰেম, এই ম শব্দটোত এ মেজৰ পৰিছে, প্ৰেমৰ দিঠক নুবুজাই, নুবুজাই শব্দটোত, যাই শব্দটোত বি মেজৰ পৰিছে, নুবুজাই হৈ গ'ল। হৃদয় ভঙা ই মেজৰ, মৰমে, মৰমে শব্দটোত জি শ্বাৰ্প মাইনৰ, ঘৃণা, ঘৃণা এ মেজৰ, ঘৃণা কৰা নুবুজাই, যাই শব্দটোত বি মেজৰ, নুবুজাই হৈ গ'ল। তাৰপিছত অনুভৱ অঘৰী ই মেজৰতে গুচি গ'ল, হোৱা, হোৱা শব্দটোত জি শ্বাৰ্প মাইনৰ, হোৱা আমাৰ এ মেজৰ, আমাৰ ভাৱনাত, ভাৱনাত শব্দটোত বি মেজৰ, ভাৱনাত, বনজুইৰ, বনজুইৰ শব্দটোত ই মেজৰ, বনজুইৰ দৰে জ্বলা, জি শ্বাৰ্প মাইনৰ, জ্বলা শব্দটোত জি শ্বাৰ্প মাইনৰ, মিছা এ মেজৰ, মিছা ধাৰণা, ধাৰণা শব্দটোত বি মেজৰ, ধাৰণা তুখনৰ, তুখনৰ শব্দটোত এ মেজৰ, তুখনৰ চুনামি, মি শব্দটোত ই মেজৰ, চুনামিৰ এটুপি, পি শব্দটোত বি মেজৰ, এটু, এটুপি নাই, এচুপি, এটুপি নাই আজি, এটুপি শব্দটোত বি মেজৰ,
নাই আজি আজি শব্দটোত ই মেজৰ হৈ গল দেখুৱাই দিছো তুখনৰ চাই থাকিব ইয়াত তুখনৰ সুনামীৰ হৈ গল সুনামীৰ ই মেজৰে তু পি বি মেজৰ পি নাই আজি ই মেজৰ হ'ল তাৰপিছত তুখনৰ এ মেজৰ হিমাদ্ৰীৰ চৰি বি ই মেজৰ হিমা তুখনৰ এ মেজৰ হিমাদ্ৰী শব্দটোত ই মেজৰ হিমাদ্ৰীৰ হিম প্ৰপাত শব্দটোত বি মেজৰ হিম প্ৰপাত হোলাজি বি মেজৰতে গুচি গ'ল গীতটি কিন্তু ভালদৰে শুনিব দিয়ক অলপ টান আছে হোলাজি মৰুভূমি ই মেজৰ হ'ব খোজো খোজো অন্তত বি মেজৰ হ'ব খোজো ধুমুহাৰ বি মেজৰতে লৈ যাব মোৰ বহু বহু অন্তত ই মেজৰ মোৰ বহু মোৰো তাতে থাকিব ই মেজৰ হৃদয় মোৰ মোৰ অন্তত বি মেজৰ হৃদয় মোৰ আনৰ বৰষা বি মেজৰত গুচি গ'ল নালাগে মোক মোক শব্দটোত ই মেজৰ নালাগে মোক বিৰামহীনতাৰে বিৰামহীনতাৰে শব্দটোত বিৰাম শব্দটোতো ইতে গুচি যাব বিৰামহীনতাৰে জিচাৰ মাইনৰ হীনতাৰে আগুৱাম আগুৱাম শব্দটোত এ মেজৰ আগুৱাম এ মেজৰ আগুৱাম সোঁৱৰণি তোৰ নি শব্দটোত সোঁৱৰণি শব্দটোত বি মেজৰ সোঁৱৰণি তোৰ মচি যাম যাম শব্দটোত ই মেজৰ দেখিছে গীতটিৰ সুৰখিনি অলপ অলপ টান আছে তো প্ৰেক্টিচ কৰিব লাগিব বুজি পাইছে ভালদৰে প্ৰেক্টিচ কৰিব গাব নিশ্চয় পাৰিব আৰু যদি কৰ্ডখিনি চাই বজাব পাৰিব আৰু কাৰোবাক যদি কেপ ইউজ কৰি দেখুৱাই দিব লাগে কমেণ্ট কৰি জনাব দিয়ক ঠিক আছে এতিয়া মই এইখিনিলৈকে ষ্ট্ৰামিঙৰ লগত গাই দেখুৱাই দিম আৰু মই গীতটিয়ে কিন্তু ভালদৰে শুনা নাই দিয়ক ৰাতিপুৱা তিনিবাৰ শুনিছিলোঁ আৰু আবেলি অলপমান শুনিছিলোঁ তো তাৰে মাজতে কৰ্ডখিনি উলিয়াই আপোনালোকৰ ওচৰত ডাইৰেক্ট মানে গাবলৈ ওলাইছোঁ তো সেইকাৰণে কৈছোঁ বেয়া চাই নাপাব ঠিক আছে ভুলভান্তি হ'ব পাৰে তো বেয়া নাপাব চাব এতিয়া মই গাই দেখুৱাই দিছোঁ এবাৰ আৰু ষ্ট্ৰামিংখিনি ভিডিঅ'টোত একদম শেষত ভালদৰে দেখুৱাই দিম চাব আৰু প্ৰথমতে আপোনালোকে এটা এটা ষ্ট্ৰকো কৰিব পাৰে দেখুৱাই দি আছো নিজৰ কৰাৰ সপোনে এনেকৈ এটা এটা কৰিব পাৰে নাইবা প্ৰথমৰ পৰাই ষ্ট্ৰামিঙত গাব পাৰে আপোনালোকৰ খুচি চাব দেখুৱাই দিছোঁ নিজৰ কৰাৰ সপোনে যি ভাল লাগে আপোনালোকে তাকে কৰিব এটা এটা ষ্ট্ৰক কৰিব পাৰে দুই লাইনমান এটা এটা ষ্ট্ৰকত গাব তাৰপিছত প্লে কৰি দিব পাৰে মানে ষ্ট্ৰামিংখিনি আপোনালোকৰ খুচি চাব নিজৰ কৰাৰ সপোনে প্ৰেমৰ পৃথক নুবুজাই হৃদয় ভঙা মৰমে ঘৃণা কৰা নুবুজাই অনুভৱ অঘৰি হোৱা আমাৰ ভাৱনা বনজুইৰ দৰে জ্বলা মিছা ধাৰণা ইয়াতো গাব পাৰে মানে ইয়াতো বজাব পাৰে এ মেজৰ টুইটো বি মেজৰ টুইটো ইয়াতো দিব পাৰে বাৰ কৰ্ডত যোনে জানে গমটো পাইছে যোনে বাৰ কৰ্ড মানে পাৰা হৈছে তেওঁলোকে বুজি পাইছে তো যোনে যিবোৰে মানে বাৰ কৰ্ড পাৰা হোৱা নাই আপোনালোকে প্ৰেক্টিচ কৰিব অপেনত লাগিলে তলত মোক কমেণ্ট কৰিব মই দেখুৱাই দিম পিছত আজি বাৰ কৰ্ডতে বেছিভাগ দি আছো তো চাব আৰু ভাৱনা তুখনৰ চুনামি এটুপি নাই আজি তুখনৰ হিমাদ্ৰীৰ হিম প্ৰপাত হ'ল আজি ইয়াত ৰৈ যাব আজিটোত গীতটি শুনিলে বুজি পাব হ'ল আজি মৰুভূমি হ'ব খোজো ধুমুহা মোৰ বহু মোৰো দান হৃদয় মোৰ আনৰ বৰষা নালা
লাগে মোক বিরামহীনতারে আগুয়াম পুয়রনি তোর মসে যাম। তো আমার স্থায়ীখিনি হয়ে গেল। এতিয়া আমি নেক্সট পার্টৰ ফালে যাম। তো সব আপোনালোকে কটখিনি প্রথমে দেখুৱাই দিছো। প্রেম নিষিদ্ধ ই মেজর, প্রেম নিষিদ্ধ আমার আমার রিসার্ভ মাইনর, আমার জীবনর নর শব্দত এ মেজর, জীবনর ব্যবহারিকতাত কতা শব্দত বি মেজর, ব্যবহারিকতাত প্রত্যাশারে, প্রত্যাশারে ই মেজর, প্রত্যাশারে ভরা ভরা শব্দ তোর রিসার্ভ মাইনর, ভরা পৃথক এ মেজর, পৃথক এ মেজর, পৃথক মানসিকতাত মানসিকতা শব্দ তোর বি মেজর, কতাত ই মেজর, জীবন অপেক্ষার রিসার্ভ মাইনর, আজীবন ই মেজর অপেক্ষার রিসার্ভ মাইনর হয়ে গেল। তার হেতু নথকাত, হেতু এ মেজর, নথ কাত শব্দত বি মেজর, নথকাত তই শব্দত ই মেজর, তই আনর হুয়ার, হুয়ার শব্দত এ সরি রিসার্ভ মাইনর, হুয়ার অনুতাপ, অনুতাপ এ মেজর, অনুতাপ দূর হিমনাথ, হিমনাথ বি মেজর, অনুতাপ শব্দত এ মেজর, দূর হিমনাথ শব্দত হিমনাথ বি মেজর, হিমনাথ বিভব, বিভব এ মেজর, বিভব পালেও আজি, আজি শব্দত ই মেজর, আজি নিজকে কে শব্দত বি মেজর, নিজকে হেরুয়ালোহি, হেরুয়ালোহি শব্দত ই মেজর, হেলোহি স্বর্ণর, স্বর্ণর ই মেজর, স্বর্ণর গৰাকীয়ে, গৰাকীয়ে শব্দত ই মেজর, গৰাকীয়ে স্বর্ণ বি মেজর, স্বর্ণ মোর, মোর শব্দ বি মেজর, নিয়ে কারি বি মেজর ঠিক মরুভূমি, বাকি আর পিছত খানি মই অলপ পিছত দেখুৱাই দিছো, এইখিনি লৈকে স্টামিং লগত গাই দেখুৱাই দিম, চাও চাব। প্রেম নিষিদ্ধ আমার জীবন ব্যবহারিকতা প্রত্যাশারে ভরা পৃথক মানসিকতা জীবন অপেক্ষা হেতু নথকাত তই আনর, তই আনর, তই আনর হুয়ার অনুতাপ দূর হিমনাথ বিভব পালেও আজি নিজকে হেরুয়ালোহি স্বর্ণর গৰাকীয়ে স্বর্ণ বাকি আর পিছর কিনে আইব। তো এতিয়া নেক্সট পার্টর ফালে যাম সাব। এতিয়া আইব মরুভূমি হব খোজ, মরুভূমি হব ই মেজর গুছি যাব, খোজ হব তো বি মেজর, মরুভূমি হব খোজ ধুমু হাতে থাকিব, বি মেজরতে থাকিব, ধুমু মোর বহু, বহু শব্দত ই মেজর, মোর বহু যাতে থাকিব, মরুদান হৃদয় মোর বি মেজর, মোর বি মেজর হৃদয় মোর আনর তাতে থাকিব, আনর বরষা নালাগে মোক, নালাগে মোক শব্দত ই মেজর হৈ গল।
নালাগে মোক বিরামহীনতারে, বিরামহীনতারে জি শার্প মাইনর, বিরামহীনতারে আগুয়াম, আগুয়াম এ মেজর, গুয়াম সুৱৰণী তোৰ, সুৱৰণী তোৰ বি মেজৰ, সুৱৰণী বি মেজৰ নিতৰ মুচি যাম, যাম হ'ব তোৰ ই মেজৰ হৈ গ'ল মুচি যাম। তাৰপিছত আহিব অনুগামী চি শাৰ্প মাইনৰ, অনুগামী হৈ যদি, যদি ই মেজৰ, যদি আহো বি মেজৰ, আহো উভতি টি শব্দটোত ই মেজৰ, উভতি খেদি চি শাৰ্প মাইনৰ, খেদি নেক্সট খেদি এ মেজৰ, খেদি মৰমৰ বি মেজৰ, মৰমৰ প্ৰতিধ্বনি বি মেজৰত গ'ল, প্ৰতিধ্বনি জানিবি এ মেজৰ, জানিবি নহ'লো মৰুভূমি, নহ'লো বি মেজৰ মৰুভূমি ই মেজৰ, জানিবি নহ'লো মৰুভূমি, জানিবি নহ'লো মৰুভূমি, জানিবি নহ'লো মৰুভূমি। ইয়াত শেষ। এতিয়া মই আপোনালোকক ষ্ট্ৰামিংখিনি দেখুৱাই দিম, চাব আপোনালোকে ষ্ট্ৰামিংখিনি একদম ইজি, চাব এইটোৱে জাষ্ট ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন, দেখিছে ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন, একদম শ্লো কৰি দেখুৱাই দিছো, ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন, এনেকৈ কৰিব পাৰে নাইবা কণ্টিনিউ কৰিব পাৰে, দেখুৱাই দিছো ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ এনেকৈ কণ্টিনিউ কৰিব পাৰে, ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন, জানে দা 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 দা, দেখিছে ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, লাষ্টৰখিনিত ঠিক হ'ব দিয়কচোন এনেকৈ কণ্টিনিউ, কিন্তু প্ৰথমখিনিত আপোনালোকে এনেকৈ কৰিব ডাউন ডাউন আপ ডাউন আপ ডাউন, ডাউন ডাউন আপ ডাউন আপ ডাউন, বুজি পাইছেনে, নিজৰ কৰাৰ সপোনে ভাল লাগিব, বুজি পাইছেনে, সেইটো কৰিব, পাৰে বা নোৱাৰে তলত মোক কমেণ্ট কৰি জনাব, যদি নোৱাৰে মই নেক্সট ভিডিঅ'ত দেখুৱাই দিবলৈ চেষ্টা কৰিম, মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে যদি ঘৰত প্ৰেক্টিচ কৰে নাই একদম বজাব পাৰিব লগতে গাব পাৰিব, আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে, বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ, কিবা যদি গীত আছে তলত কমেণ্ট কৰি মোক জনাব, আৰু আজিৰ যদি এই ভিডিঅ'টি ভাল লাগিছে জানেতো কি কৰিব, লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি যে ছাইডত ঘণ্টা বটনটো আছে টিপি থৈ দিব, ধন্যবাদ।